এই মুহূর্তত আটাইতকৈ ডাঙৰ খবৰ আকৌ সমগ্র রাজ্য জোগাড়ি গল ভূমিকম্পয়ে। 1:12 ভয়ঙ্কর কম্পন অনুভূত হল সমগ্র অসমতে। 4.4 পাবল্যর ভূমিকম্পয়ে জোগাড়ি গল উজনি নামনির পর আরম্ভ করে সমগ্র অসম। ভূমিকম্পর অভিকেন্দ্র গুৱাহাটী বুলি জানিব পৰা গৈছে। পুনৰবাৰ জনাইছো গুৰুত্বপূৰ্ণ খবৰ, ভূমিকম্পৰ ভয়ংকৰ জোকাৰণিত কম্পিত সমগ্ৰ অসম। 1:12 অনুভূত হয় ভয়ংকৰ কম্পন। 4.4 প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি গ'ল উজনি নামনিৰ সমগ্ৰ অসম। ভূমিকম্পৰ অভিকেন্দ্ৰ গুৱাহাটী বুলি জানিব পৰা গৈছে। আকৌ সমগ্ৰ ৰাজ্য জোকাৰি গ'ল ভূমিকম্পই। 1:12 ভয়ংকৰ কম্পন অনুভূত হল সমগ্র অসমতে। 4.4 পাবল্যর ভূমিকম্পয়ে জোকাৰি গল উজনি নামনির পর আরম্ভ করে সমগ্র অসম। ভূমিকম্পর অভিকেন্দ্র গুৱাহাটী বুলি জানিব পৰা গৈছে। পুনৰবাৰ জনাইছো গুৰুত্বপূৰ্ণ খবৰ, ভূমিকম্পৰ ভয়ংকৰ জোকাৰণিত কম্পিত সমগ্র অসম। 1:12 অনুভূত হয় ভয়ংকৰ কম্পন। 4.4 প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি গল উজনি নামনিৰ সমগ্ৰ অসম। ভূমিকম্পৰ অভিকেন্দ্ৰ গুৱাহাটী বুলি জানিব পৰা গৈছে।